पदुमफुल आकृतिर अमिताई कौतूहल जन्माइछे कसारीहाट त्रिशूल मंदिरत। मंदिरे नामघरे हराई साकी दी राइजे भगवानर ऊसरत आशीष बिचरार क्षणते कसारीहाट त्रिशूल मंदिरत एजन भक्तर बारीर अमिता गछत लगा पदुमफुल आकृतिर एटी अमिता प्रदाने चांचल्यर सृष्टि करिछे। अमिताटोर आकृति एकेबारे पदुमफुलर दरे हुआ त्रिशूल मंदिरर पूजारी जितु शर्माय आश्चर्य प्रकाश करि जननी लाइभर आगत तेखेतर मनर भाव व्यक्त करिछे एनेदरे। ইমান দিন পূজা সেৱা কৰিলে এনেকুৱা হেৰি পাইছে নে কত পালে মানে পদুম ফুলৰ নিচিনা অমিতাৰ হেৰি পোৱাই নাছিলে। কালি এজন ভক্তই আনি পেলাই দিছেহি, তেওঁ বাৰীত লাগিছিলে, তেওঁ মানে ভয় খালে, ভয় খাই পেলাই মা দুৰ্গাৰ ওচৰতে দিম বুলি লৈ আহিছে আৰু সম্পূৰ্ণ পঞ্চপাহ আছে, এক দুই তিনি চাৰি পাঁচ পঞ্চপাহ কলিয়ে খতে, মইতো আজিলৈকে দেখাই নাই। প্ৰকৃতিৰ সৃষ্টি আজি মাক আপুনি প্ৰসাদ শৰাই আগবঢ়াই তেখেতক দিলে মাক। কছাৰীহাটৰ পৰা মৃগাংক বৰুৱাৰ ৰিপৰ্ট, জননী লাইভ।